আপুনি নিশ্চয় টিকটকৰ নাম শুনিছে চাগে বা টিকটকৰ ভিডিঅ'বিলাক চাইছে চাগে তো আপুনি জানি আচৰিত হ'ব যে টিকটকত প্ৰায় 45 মিলিয়ন ইউজাৰ্ছ এক্টিভ ইউজাৰ্ছ আছে টিকটকৰ ইউজাৰ্ছবিলাকৰ বাবে এটা বহুত ডাঙৰ বিপদ আহি আছে তো সেই বিপদটোৰ কথা মই আজি এই ভিডিঅ'টোত ক'ম তো হেল্ল' গাইছ মই নাদি যদি আপোনালোকে চাই আছে DipJyotiTechnical তো বলক বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰি দিওঁ টিকটক এপ্লিকেশ্যনটোত প্ৰায় 45 মিলিয়ন ইউজাৰ্ছৰ বাবে বহুত ডাঙৰ বিপদ আহি আছে কাৰণ ভাৰতত এতিয়া টিকটক এপ্লিকেশ্যনটো বন্ধ হ'ব গৈ আছে মানে কি মোৰ মতে বন্ধ কৰিব নালাগে তো যোনটো প্ৰব্লেম হৈ আছে সেই প্ৰব্লেমটো সলভ কৰিব লাগে কালি হাই কোৰ্টত আৰু সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ দিছে যে টিকটক এপ্লিকেশ্যনটো ইউজ আৰু ডাউনলোড কৰা বন্ধ কৰিব লাগে বুলি তো আপোনালোকে কি ভাবে জনাব কমেন্ট কৰি পেলাই কোৱা কাৰণটো হ'ল যে টিকটকত প্ৰায় পৰ্নোগ্ৰাফি আৰু বেয়া কন্টেন্ট ব্যৱহাৰ হয় তো আপোনালোকে জনাব কমেন্ট কৰি পেলাই মানে কি টিকটকতে অনা টাইম পৰ্নোগ্ৰাফি আৰু বেয়া কন্টেন্ট ব্যৱহাৰ হয় নেকি তো ফেসবুকতো হয় ইনষ্টাগ্ৰামতো হয় ইণ্টাৰনেটটো প্ৰায় পৰ্নোগ্ৰাফি থাকে তো ইণ্টাৰনেটটো বন্ধ হৈ যাব লাগে নেকি তো জনাব কমেন্ট কৰি পেলাই কমেন্টত চাওক টিকটক এটা এনেকুৱা এপ্লিকেশ্যন যাৰ সহায়ত আপোনালোকে এক্টিং কৰিব পাৰিব আৰু তাত গান চলি থাকিব তো আপোনালোকে এক্টিং কৰিব লাগে বাস ইমানেই আৰু টিকটকটো বহুত ভাল এপ্লিকেশ্যন মনোৰঞ্জনৰ বাবে এণ্টাৰটেইনমেণ্টৰ বাবে তুমি তল পৰিলে যদি তোমাৰ সম্পৰ্কটো ষ্ট্ৰং হয় তেন্তে সেইটো একো বেয়া কথা নহয় हेलो शादी कर रही हूँ ধৰা তোমাক কোনোবা এটা জোক ক'লে আৰু তুমি সেই জোকটোত বহুত হাঁহিলা এনে ক্ষেত্ৰত মই নাভাবোঁ যে টিকটক এপ্লিকেশ্যনটো বেয়া বুলি পেলাই কাৰণ তাত এণ্টাৰটেইনমেণ্ট আৰু মনোৰঞ্জন হৈ থাকে যিবিলাকে টিকটকত পৰ্নোগ্ৰাফি আৰু বেয়া কণ্টেণ্ট ব্যৱহাৰ কৰি আছে সেইবিলাকৰ কাৰণে আজি টিকটক এপ্লিকেশ্যনটো বন্ধ হ'বৰ কাৰণে গৈ আছে ভাৰতবৰ্ষত তো বেয়া লাগিছে কাৰণ মোৰ টিকটকৰ এপ্লিকেশ্যন আছে তো মই টিকটকৰ ভিডিঅ'বিলাক চাই থাকোঁ আপোনালোকে জনাব নাপাহৰিব যে কমেণ্ট কৰি পেলাই টিকটক এপ্লিকেশ্যনটো ভাৰতবৰ্ষত বন্ধ কৰিব লাগে নে নালাগে তো কমেণ্ট কৰি পেলাই জনাই দিব বাৰু যি কি নহওক যদি বন্ধ হৈ যায় তো আপোনালোকক মই পোনপ্ৰথমতে মানে কি আপডেটটো দি দিম আৰু বাছ আৰু টিকটকৰ বিষয়ে ইমানেই আছিলে আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টো ভাল পালে টিকটকৰ বিষয়ে তো যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে বাই বাই মানে কি দেৰি হৈছে নাম তো বৰষুণ আহি আছে মানে কি বৰষুণ আহিব খুজিছে আৰু গৈ আছে আহি আছে গৈ আছে তো পুৰা জলদি গৈছোঁ মানে বাহিৰতে গৈছোঁ উপায় নাই বাই বাই